হ্যালো, বন্ধুসকল, চিলভাৰ কালাৰ ইয়ন যিখন যোনখন এইকেইডোখৰত আছিলে, চিলভাৰ কালাৰ ইয়নখন মানে ধোৱাবলৈ দি থৈ আহিলোঁ। এইমাত্ৰ ৱাশ্বিঙত ছাৰ্ভিচিং চেণ্টাৰ দি থৈ আহিলোঁ, পূৰা ধুনীয়াকৈ ধুৱাই মেলি ভিডিঅ' এটা দিম আৰু আপোনালোকে চাব। তাৰপৰা i20খনো কিনাৰৰ পৰা ফুৰি থকাই হৈছে, লৈ পেলাই ফুৰি ফুৰি গোটেই জ্বৰ চৰ্দিয়ে পাই গৈছে, দিছে নাই? তাকে আজি ক'তো নাযাওঁ, আজি মানে আপোনাৰ i20খনো আজি মানে ধুৱাম। ধুৱাই পেলাই i20খনৰো কাইলৈ ভিডিঅ' এটা দিম, ধুনীয়াকৈ ফুল ৰিভিউ i20খনৰ ভিডিঅ' এটা দিম। এতিয়া বাহিৰত থকা চিলভাৰ কালাৰ ইয়নখন মই ধুৱাবলৈ দি থৈ আহিলোঁ এইমাত্ৰ, আৰু এইখনো আজি ধুৱাম, কাইলৈ ভিডিঅ' এটা দিম। আৰু এইখন ইয়নৰ এই কামকেইটা কৰাবলৈ আছে, আজি কামকেইটা কৰাম। ভুচিঙৰ কামকেইটা আছে, ৱাশ্বিং কৰাব লাগে, তাৰপিছত এইখনৰ ভিডিঅ' এটা দিম ধুনীয়াকৈ। তাৰপৰা ভাওনাখনটো আছেই বাৰু, ভাওনাখন আছে, এইখন বুকিং হোৱা নাই বাৰু। আৰু এইফালে বগা ইয়ন এখন আছে, মই দেখাই দিছোঁ আপোনালোকক, এইখন বগা যিখন ইয়ন হীৰা প্লাছখন আছিলে, এইখন মানে আপোনাৰ হেৰি, এইখন আজি কাষ্টমাৰ অহাৰ কথা আছে, এজন স্কুলৰ টিচাৰ এজনে ল'ম বুলি কৈছিলে, তাকে এইখন ঢাকি থৈ দিয়া আছে এইফালে। এইখনৰ কাষ্টমাৰ আজি অহাৰ কথা আছে, তো চাই থাকিব, যদি বিক্ৰী হৈ যায় এইখনৰ ভিডিঅ'টো দিম এক্সট্ৰাকৈ। তো আজি মানে ক'তো যোৱা নহ'ব, আজি আপোনাৰ এইখনটো ইয়নৰ কাষ্টমাৰ আহিব, আজি ঘৰতে থাকিব লাগিব। আৰু ভাওনাখন আছেই, ভাওনাখন আছে, তাৰপিছত আজি এই ৰঙা ইয়নখনৰ কামকেইটা কৰাম। আগ চকাৰ দুটা ভুচিঙৰ কাম আছে, আৰু পাৰেণ্টৰ ছুইচটোৰ কাম আছে, আৰু ৱাশ্বিং কৰাব লাগে, আৰু বেলেগ একো কাম নাই। আৰু i20খন, এইখন i20খন এই লোৱাৰ পৰা ইয়াত থৈ দিয়া হৈছে, দেখিছে নাই, ঘূৰি থকাই হৈছে, তাকে এইখনো আজি ধোৱাম আৰু ধুনীয়াকৈ, কাইলৈ ভিডিঅ' এটা দিম। তো মনে হ'ল এয়াই, কাইলৈ ধুনীয়াকৈ ভিডিঅ' এটা দিম বাৰু এইখনৰ বিষয়ে, আপোনালোকে চাই থাকিব। তো ভিডিঅ'টো ইমানতে সামৰিছোঁ, বাই বাই।